অসমৰ অন্যতম সাংস্কৃতিক মঞ্চ আৰ্টিষ্ট গিল্ড। বহু ঘাত প্ৰতিঘাতৰ অন্তত 45 বছৰীয়া হল গুৱাহাটী আৰ্টিষ্ট গিল্ড। অসমৰ শিল্প সাংস্কৃতিক জগতৰ বহু ঘাত প্ৰতিঘাতৰ স্বাক্ষৰ বহন কৰিছে অসমৰ অন্যতম সাংস্কৃতিক মঞ্চ আৰ্টিষ্ট গিল্ডে। 1976 চনৰ 11 জুলাইত জন্ম লাভ কৰিছিল আৰ্টিষ্ট গিল্ডে। প্ৰাত শিল্পী বেনুধৰ মিশ্ৰৰ প্ৰচেষ্টাত অসমৰ এই জাকত জিলিকা সাংস্কৃতিক অনুষ্ঠানটিয়ে জন্ম লাভ কৰিছিল। সুদীৰ্ঘ এটা সময় বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজেৰে বাগৰি আহি অনুষ্ঠানটিয়ে 45 বছৰত ভৰি দিলেহি। শিল্পকলাৰ ক্ষেত্ৰখনত এক অন্যতম মাত্ৰা প্ৰদান কৰা গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ অৱদান সঁচাকৈ অতুলনীয়। বিশেষকৈ উত্তৰ পূবৰ সাংস্কৃতিক ক্ষেত্ৰখনক এক বিশেষ মাত্ৰা প্ৰদান কৰিছে গুৱাহাটী আৰ্টিষ্ট গিল্ডে। মানে জীৱনৰ এই যিটো শিল্পকলাৰ লগত যিটো এটা মানে অনুগ্ৰহ হৈ থকাৰ এই প্ৰক্ৰিয়াটো মানে এই অনুষ্ঠানটোৰ যিটো অৱদান আমাৰ ব্যক্তি জীৱনত ই এটা আমাৰ কাৰণে এটা উল্লেখযোগ্য এটা এটা গভীৰতা আছে। নান্দনিক দিশটোত সৃষ্টিশীল কৰ্মখিনিৰ কাৰণে ই সদায় গুৱাহাটী আৰ্টিষ্ট গিল্ড বুলি ক'লে এটা প্ৰেৰণা আমাক সদায় আমি পাই আহিছোঁ। গুৱাহাটী আৰ্টিষ্ট গিল্ডে শিল্পকলাৰ ক্ষেত্ৰখন শিল্প চিত্ৰশিল্পই হওক বা ভাস্কৰ্য শিল্পই হওক এই গোটেই এটা দিশত এটা বেলেগ ধৰণে এটা খুব গুৰুত্বপূৰ্ণ এটা ভূমিকা মানে পালন কৰি আহিছে। গোটেই মানে নৰ্থ ইষ্টত আমাৰ গুৱাহাটী আৰ্টিষ্ট গিল্ড আৰু অল আছাম ফাইন আৰ্টছ গ্ৰাফ ছ'চাইটি এই দুটা অনুষ্ঠানে এটা বেলেগ ধৰণৰ এটা মানে জাতীয় জীৱনক সমৃদ্ধিশালী কৰি আহিছে। গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ এই প্ৰতিষ্ঠা দিৱসৰ কিছু পুৰণি স্মৃতি সোঁৱৰি আৱেগিক হৈ পৰিল ভাস্কৰ্য শিল্পী বীৰেণ সিংহ। এই অনুষ্ঠানটিৰ সৈতে এক দীঘলীয়া সময় অতিবাহিত কৰা গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ ভৱিষ্যত কাৰ্যপন্থাক লৈ বহু আশাবাদী বুলিও মন্তব্য কৰে ভাস্কৰ্য শিল্পীগৰাকীয়ে। বহুত দীঘলীয়া পথ অতিক্ৰম কৰি পেলাই আমাৰ এটা যাত্ৰা আৰম্ভ হৈ আজি সূচাই আনি পাইছোঁ আৰু আমাৰ মই ভাবোঁ যে আমাৰ আহি থকা এটা সপোন এই অনুষ্ঠানখনৰ সপোন আছে তাৰ এক নতুন আমাৰ মানে চামে চামে আমাৰ শিল্পী ইয়াতে ইয়াৰ পৰা জন্ম হৈছে ইয়াতে আহি পেলাই প্ৰতিষ্ঠিত হৈছে এই গোটেই কথাবিলাক আছে। মই ভাবোঁ যে আমি গুৱাহাটী আৰ্টিষ্ট গিল্ডে জাতীয় জীৱনৰ আৰু বহুত বেছি দায়িত্ব মানে পালন কৰিব লগা আছে বহুত বেছি মানে সম্পদ প্ৰদান কৰিব লগা আছে সমৃদ্ধি প্ৰদান কৰিব লগা আছে জাতিটোৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে বিশ্বৰ কাৰণে মই বৰ আশাবাদী আছোঁ। নিৰবিচ্ছিন্নভাৱে সুদীৰ্ঘ সময় ধৰি শিল্প সাংস্কৃতিক ক্ষেত্ৰখনত এক অন্যতম মাত্ৰা প্ৰদান কৰা এই অনুষ্ঠানৰ লগত জড়িত হৈ সুখী অনুভৱ কৰিছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডাক্তৰ ধ্ৰুৱজ্যোতি বৰায়ো। শিল্পকলাৰ লগত জড়িত থকা সকলো ব্যক্তিকেই এই জাতীয় অনুষ্ঠানে এক এনাজৰীৰে বান্ধি ৰাখি উত্তৰ পূবক অন্য এক পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে, যাক লৈ গৌৰৱান্বিত এতিয়া অসম। কলা শিল্পৰ অনুষ্ঠানে 45টা বছৰ অতিক্ৰম কৰিছে নিৰৱচ্ছিন্নভাৱে। ইয়াৰ পৰা চামে চামে শিক্ষাৰ্থী ওলাই গৈছে কলা বিভিন্ন দিশ দেখি আৰু তাতোতকৈ ডাঙৰ কথা অসমৰ শিল্পকলাৰ লোকসকলক ই এটা জড়িত কৰি জাতীয় অনুষ্ঠান গঢ়ি তুলিব পাৰিছে। আৰম্ভণিৰে পৰাই গিল্ডে দৃশ্যকলাক জনমুখী কৰি তুলিবৰ বাবে আৰু শিল্পশিক্ষাৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে অহৰহ চেষ্টা কৰি আহিছে। তদুপৰি গিল্ডে প্ৰতি বছৰে চিহ্ন নামেৰে এখন কলা আলোচনী প্ৰকাশ কৰি আহিছে। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন শিল্পকলাৰ আলোচনী চিহ্নৰ জৰিয়তেও এক সুকীয়া মাত্ৰা প্ৰদান কৰিবলৈ সক্ষম হৈছে গুৱাহাটী আৰ্টিষ্ট গিল্ডে। গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ এই জয়যাত্ৰাত গৌৰৱান্বিত এতিয়া প্ৰতিজন অসমীয়া। গুৱাহাটীৰ পৰা হেমন্ত শৰ্মাৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।